নিশ্চয় এইটো এইটো আমাৰ ওপৰৰ পৰা ইনষ্ট্ৰাকশ্যন আহিছে। আমাৰ এছ পি মহোদয়ে আমাক স্পেচিয়েলি ইনষ্ট্ৰাকশ্যন দিছে যে আমি ৰাতিপুৱাৰ পৰাই নিৰ্দিষ্ট পাৰ্কলৈ চেকিং কৰিব লাগে। আমাৰ মাননীয় ভাৰতত অ চি মহোদয়ৰ নিৰ্দেশক্ৰমে আমি তিনিআলি দ্ৰুতগতিত চেকিঙৰ কাম কৰি আছোঁ আৰু নিৰ্দিষ্ট কৰি যাম যাতে আমাৰ ইয়াতে কোনো দুৰ্ঘটনা নঘটে। তাৰ কাৰণে আমি যথাবিধ এলাৰ্ট হৈ থাকিম। বৰ্তমান আপোনালোকে ইলিগেল গাড়ী চলোৱা পাইছে? বৰ্তমান আমি পাই আছোঁ, এইখিনি পাই আছোঁ, গাড়ী দুই চাৰিটা পাইছোঁ, আমি ফাইন কাটি আছোঁ আৰু বহুতে কাগজ পাতি আছে, হয়তো লগত অনা নাই, আমাৰ কাগজ পাতিবিলাক দেখুৱাই গাড়ীবিলাক লৈ যায় আছে। আমি ৰেজিডেণ্টো এসপ্তাহলৈ কণ্টিনিউ মাৰি থাকিম, তাৰপিছত কি ইনষ্ট্ৰাকশ্যন আহে সেই হিচাপে আমি চলি থাকিম। গতিকে আমি তাতেও অভিযান চলাম যাতে যিমান মানুহ পিকনিক চিকনিক খাব যায় যাতে শান্তিপূৰ্ণভাৱে পিকনিকটো খাব পাৰে, তাত যাতে কোনো এলকহল ইউজ কৰিব নোৱাৰে বা কোনো পাৰ্টিৰ মাজত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নঘটে তাৰ প্ৰতি আমি লক্ষ্য ৰাখিম, যাতে শান্তিপূৰ্ণভাৱে নতুন বছৰটো পাৰ হৈ যায়, নতুন বছৰটো আহে পুৰণ বছৰটো যাতে পাৰ হৈ যায়।